স্মার্ট সিটিক লৈ স্মার্ট চিন্তা সরকারৰ। সিটি বাসে যানজটৰ সমস্যা সমাধান কৰিব। সিটি বাস চলাচল বন্ধ করলে যানজট নাইকিয়া হব গুৱাহাটীত। স্মার্ট সিটিত ব্যতিক্রমী পরিকল্পনা পরিবহন বিভাগৰ। গুৱাহাটী মহানগৰখনৰ পৰিৱৰ্তনৰ বাবে চৰকাৰে ভিন্ন সময়ত বিশেষ ব্যৱস্থা গ্ৰহণ কৰি আহিছে, কিন্তু ইয়াৰ বেছিভাগেই ফলপ্ৰসূ হোৱা নাই। উদাহৰণস্বৰূপে গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা, খোৱাপানীৰ সমস্যাকে ধৰি বিদ্যুতৰ সমস্যা ইত্যাদি বহুবোৰ। কিন্তু ইয়াৰ মাজতে গুৱাহাটী মহানগৰীৰ এটা গুৰুত্বপূৰ্ণ সমস্যা হৈছে যানজটৰ সমস্যা। দীৰ্ঘদিনীয়া যানজটৰ সমস্যা সমাধানৰ বাবে চৰকাৰে ভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে। যানজটৰ সমস্যা সমাধান কৰিবৰ বাবে চৰকাৰে ইখনৰ পাছত সিখন উৰণীয়া সেতু নিৰ্মাণ কৰিছে, কিন্তু সমস্যা সমাধান হোৱা নাই। দিনে দিনে বৃদ্ধিহে পাইছে যানজটৰ সমস্যা। পুনৰ যানজটৰ সমস্যা সমাধানৰ কথা চিন্তা কৰিয়েই গুৱাহাটী মহানগৰ প্ৰশাসন আৰু পৰিবহণ বিভাগে গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা। প্ৰতিদিনে 109খনকৈ চিটি বাছ চলাচল বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। প্ৰতিদিনে মুঠ 476খনকৈ চিটি বাছ চলাচল কৰা গুৱাহাটী মহানগৰীত যদি 109খনকৈ চিটি বাছ বন্ধ কৰি দিয়া হয়, তেনেস্থলত প্ৰতিদিনে চিটি বাছত অহা যোৱা কৰা যাত্ৰীসকলৰ কি অৱস্থা হ'ব ইয়াৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছেনে পৰিবহণ বিভাগে? যিহেতুকে 109খন চিটি বাছ বন্ধ থাকিব, প্ৰায় 109খনৰ লগত 3জনকৈ হ'লেও মোটামুটি ধৰক 350-400 মানুহৰ বৰ্তমান কৰ্মহীন হৈ পৰিছে, পাৰ ডে ৰোটেশ্যন আছে। দ্বিতীয় কথাটো হ'ল কি, যিখিনি চিটি বাছ চলি আছে, চিটি বাছ চালকখিনি তেনেকুৱা কোনো মাহিলী চেলাৰী নাথাকে, গতিকে তেওঁলোকে ডেইলি কৰি ডেইলি খাই থাকে। এতিয়া মানুহখিনি এনেকুৱা এটা সমস্যাত পৰিছে, মাহত ছদিন বন্ধ হ'লেও প্ৰায় 500 টকা হাজিৰা ধৰি লওক 3000 টকা লছ। প্ৰত্যেকৰে ঘৰ সংসাৰ আছে, ল'ৰা ছোৱালী আছে, বিভিন্নজনে বিভিন্ন প্ৰান্তৰ পৰা আহি গুৱাহাটীত তেনেকুৱা এটা কৰ্ম বাছি লৈ কাম কৰি চলি আছে, গতিকে তেওঁলোকৰ দৈনন্দিন প্ৰতিদিনে প্ৰতি মাহত 3000 টকা লছ। আৰু এনেকুৱা এটা অসুবিধা সৰু অসুবিধা নহয়, এইটো বিশেষকৈ চালক পৰিচালকখিনিৰ কাৰণে খুবেই অসুবিধা। যানজট কেৱল চিটি বাছেহে কৰে নেকি? প্ৰশ্ন চিটি বাছ চালকৰ। প্ৰতিবাহৰ মূৰে মূৰে চিটি বাছৰ নীতি নিয়ম সলনি কৰি থকা পৰিবহণ বিভাগে কিয় বাৰে বাৰে চিটি বাছসমূহকে লক্ষ্য কৰি লয়? বাছৰ নিয়মবিলাক সলাই থাকিব, এনেকুৱা হ'লেগৈ মানুহবিলাক কেনেকৈ চলিব? যানজট বুলি কোৱাৰ পিছত এতিয়া যে যানজট হৈ আছে বৰ্তমানে 109খন গাড়ী বহাৰ পিছত গুৱাহাটীত যানজট হৈ আছে নে নাই সেইটো আপোনাৰ ৰাইজেও চাই আছে বা মিনিষ্টাৰেও চাই আছে। গতিকে সেনেকুৱা বহাম বুলি বহাই দিলে নহ'ব নহয়, এতিয়া আমাৰো ঘৰ আছে, কাৰণ আমি যিহেতু এতিয়া ঈদৰ সময় আহিছে, অম্বুবাচী মেলা আহিছে, গতিকে অতিথি দেৱ ভৱ বুলি কোৱা হয়, গতিকে বাহিৰৰ পৰা যেতিয়া মানুহবিলাক আহিব তাহাঁতক যদি আমি ছাৰ্ভিচ দিব নোৱাৰোঁ, তো গুৱাহাটী চিটিৰ চিটি বাছৰ কি ছাৰ্ভিচ থাকিল বুলি আমি নিজকে তাৰমানে লাজ পাব লাগে। গতিকে আমিতো এনেকুৱা প্ৰায়ভাগে বাহিৰৰ মানুহক আমি শুশ্ৰূষা কৰিব চেষ্টা কৰোঁ, গতিকে তাৰ পৰা যদি আমাক চৰকাৰে বিৰত ৰাখে, গতিকে আমি কৰিব লগা একো নাথাকে। এতিয়া বাকী ৰাইজে বিবেচনা কৰিব, কৰি কিনে তাৰ বিনিময় কি হয় দেখা যাব, কাৰণ এতিয়া ডেইলি 109খন গাড়ী বহোৱাৰ পিছত বহুতৰ পৰিয়ালৰ হাৰাশাস্তি হৈছে, কাৰণ কিছুমানে আজি 3দিনৰ পৰা গাড়ী চলোৱা নাই, গতিকে তাহাঁতৰ কি হ'ব, তাহাঁতৰ বিষয়ে একবাৰ চিন্তা কৰিব লাগে চৰকাৰে। বছৰটোৰ 365টা দিনেই চলাচল কৰা চিটি বাছসমূহক যদি মহানগৰীত এদিন এৰি এদিন চলাচল কৰিবৰ বাবে অনুমতি দিয়ে, তেনেহ'লে 1খন চিটি বাছ বছৰটোৰ ভিতৰত কেৱল 182টা দিনহে চলাব পাৰিব। ফলস্বৰূপে গাড়ীৰ ইনষ্টলমেণ্ট টেক্সৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব গাড়ীৰ মালিকসকল। ইয়াৰ উপৰি বাছ চালক, হেণ্ডিমেনসকলো সমস্যাৰ সন্মুখীন হ'ব। এই ক্ষেত্ৰত পৰিবহণ বিভাগ তথা চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিব ভাবি চাইছেনে? ভিডিঅ' জাৰ্ণেলিষ্ট ৰাকেশ বৈশ্যৰ সৈতে নিপন বৰগোহাঁই, ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট।